হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰিছোঁ আপোনাৰ সকলোৱে ভালে আছে আৰু বৰ্তমান ময়ো ভালেই আছোঁ। আজি এটা বিশেষ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। বিশেষকৈ যিসকল প্ৰাৰ্থীয়ে নাৰ্ছিং প্ৰশিক্ষণ ল'ব বিচাৰে সেইসকল প্ৰাৰ্থীলৈ এই ভিডিঅ'টো খুব গুৰুত্বপূৰ্ণ। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰাৰ্থীসকলক জনাব বিচাৰিছোঁ যে যিয়ে নাৰ্ছিং প্ৰশিক্ষণটো ল'ব বিচাৰে তেওঁলোকক ভাৰতীয় ৰেড ক্ৰছ ছ'চাইটি গুৱাহাটী জিলা শাখাৰ পৰিচালিত ৰেড ক্ৰছ নাৰ্ছিং প্ৰশিক্ষণ কেন্দ্ৰত ANM প্ৰশিক্ষণৰ বাবে আবেদন বিচাৰিছে। এতিয়া কথাটো হ'ল, যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিব বিচাৰে তেওঁলোকৰ কাৰণে এটা সুবৰ্ণ সুযোগ বা বহুত ভাল খবৰ। এই বৰ্তমান সময়ত নাৰ্ছিং প্ৰশিক্ষণ লৈ কিনে আমি উৎপাদন কৰিব পাৰোঁ বা আমি স্বাৱলম্বী হ'ব পাৰোঁ। গতিকে যিয়ে এই নাৰ্ছিং প্ৰশিক্ষণটো ল'ব বিচাৰে তেওঁলোকক কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। তো এতিয়া কেনেকৈ আবেদন কৰিব লাগে মই সকলো ক'ম। তো ভিডিঅ'টো চাই থাকিব। যিসকল প্ৰাৰ্থীয়ে এই নাৰ্ছিং প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষণ ল'ব বিচাৰে তেওঁলোকে 300 টকা দি ফিজ কাটিব লাগিব। 300 টকা দি প্ৰশিক্ষণ প্ৰপত্ৰ পূৰণ কৰিব লাগিব। প্ৰশিক্ষণ প্ৰপত্ৰ অনলাইন যোগে আপোনালোকে পূৰণ কৰিব পাৰিব, নতুবা গুৱাহাটী জিলা শাখাৰ ৰেড ক্ৰছ ছ'চাইটিৰ পৰাও আপোনালোকে অফলাইন যোগে প্ৰপত্ৰ আনি কিনে গুৱাহাটীতে জমা দিব পাৰিব। অৰ্থাৎ আপোনালোকে এই প্ৰশিক্ষণটোৰ কাৰণে 300 টকা জমা দিব লাগিব। এতিয়া আপোনালোকে এই 300 টকা আপোনালোকে অফলাইন যোগে দিব পাৰিব, নতুবা পোষ্ট যোগে দিব পাৰিব, অফিচতো জমা দিব পাৰিব, নতুবা গুগল পে' কৰিও আপোনালোকে বা ফোনপে' কৰিও যেনেকৈ দিয়ে আৰু আপোনালোকে তেনেকৈ দিব পাৰিব। আৰু এই প্ৰশিক্ষণ যিসকলে আবেদন কৰিব বিচাৰে তেওঁলোকৰ শিক্ষাগত অৰ্হতা হৈছে হায়াৰ ছেকেণ্ডাৰী পাছ, আৰু হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে নহ'ব, তেওঁলোকৰ 45% থাকিব লাগিব। যিসকল প্ৰাৰ্থীৰ 45% আছে তেওঁলোকে এই প্ৰশিক্ষণত আবেদন কৰিব পাৰিব। আৰু যিসকলৰ নাই তেওঁলোকে নোৱাৰিব। ইয়াত যিহেতু লিখি দিছে যে 45% থকাসকলে এই নাৰ্ছিং প্ৰশিক্ষণৰ কাৰণে আবেদন কৰিব পাৰিব, অৰ্থাৎ যিসকলৰ আছে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু যিসকলৰ নাই তেওঁলোকে নোৱাৰিব। আৰু লাষ্ট ডেট হ'ল 28 আগষ্ট, অৰ্থাৎ আগষ্ট মাহ 28 তাৰিখ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আপোনালোকে অনলাইন যোগে কৰিব পাৰিব বা অফলাইন যোগে আবেদন কৰিব পাৰিব। এতিয়া কথাটো হ'ল, যিসকলে বহুতে কিছুমানে গমো পাইছে আৰু কিছুমানে হয়তো গমো পোৱা নাই, আৰু যিসকলে গম পোৱা নাই মই ভাবোঁ এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব। আৰু মই সেইকাৰণে এই ভিডিঅ'টো বনালোঁ, যিসকলে নাৰ্ছিং প্ৰশিক্ষণ ল'ব বিচাৰে তেওঁলোকৰ কাৰণে এটা সুবৰ্ণ সুযোগ আহিছে। এই নাৰ্ছিং প্ৰশিক্ষণ লৈ কিনেও আমি স্বাৱলম্বী হ'ব পাৰোঁ। বৰ্তমান সময়ত নাৰ্ছিং খুব গুৰুত্বপূৰ্ণ এটা বিষয় হৈ পৰিছে। আপোনালোকে এই প্ৰশিক্ষণটো হয়তো ল'ব বুলি মই আশা কৰোঁ। নাৰ্ছিং প্ৰশিক্ষণ লৈ কিনেও আমি স্বাৱলম্বী হোৱাৰ লগতে আমি আমাৰ নিজৰ ঘৰখনক আত্মনিৰ্ভৰশীল কৰি তুলিব পাৰোঁ। গতিকে যদি আপোনালোকৰ কিবা সুধিব লগা থাকে তেতিয়াহ'লে ভিডিঅ'টোত কমেণ্ট কৰিব, আৰু মই আপোনালোকক কেনেকৈ এপ্লাই কৰি কিনে ফিজটো দিব লাগে বা একাউণ্টৰ ডিটেইলছটো মই ডেছক্ৰিপশ্যনত দি থৈ দিম, আপোনালোকে তাৰ পৰাও চাব পাৰিব। নতুবা আপোনালোকে যদি এডভাৰ্টিজমেণ্টটো চাব বিচাৰে তেতিয়াহ'লে ডাউনলোড কৰিব পাৰিব, মই ডেছক্ৰিপশ্যনত দি থৈ দিম। যিখিনি আপোনালোকে বেংকৰ ডিটেইলছ সেইখিনি মই ডেছক্ৰিপশ্যনত দি থৈ দিম, আপোনালোকে তাৰ পৰা চাব পাৰিব। আৰু এপ্লাই কৰাটো আপোনালোকে ইচ্ছামতে কৰিব পাৰিব গুৱাহাটী জিলা শাখাত। হেড অফিচৰ পৰা আপোনালোকে পৰপত্ৰ আনি কিনে পূৰণ কৰিব পাৰিব বা তাত গৈ কিনেও আপোনালোকে ফিজটো দিব পাৰিব। আৰু যিসকলে নোৱাৰে তেতিয়াহ'লে আপোনালোকে পৰপত্ৰখন পূৰণ কৰি ডাকযোগে পঠিয়াব পাৰিব, ফিজটো আপোনালোকে তেনেকৈ দিব পাৰিব, নতুবা গুগল পে' কৰিও আপোনালোকে জমা দিব পাৰিব। এতিয়া আপোনালোকে যেনেকৈ পাৰে তেনেকৈ জমা দিব পাৰিব। মই ভাবোঁ এইটো এটা নাৰ্ছিং প্ৰশিক্ষণ ল'ব বিচৰা প্ৰাৰ্থীসকলৰ কাৰণে খুব ভাল খবৰ, গুৰুত্বপূৰ্ণ খবৰ। লাষ্ট ডেট 28 তাৰিখ, আজি হ'ল আপোনাৰ 12 তাৰিখ, আৰু বহুদিন আছে। গতিকে আপোনালোকে খৰধৰ নকৰি লাহে ধীৰে সুন্দৰকৈ এপ্লাই কৰক আৰু প্ৰশিক্ষণটো লৈ কিনে স্বাৱলম্বী হওক। গতিকে ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰিব, আৰু কিবা সুধিব লগা থাকিলে কমেণ্ট কৰিব, মই আপোনালোকক জনাই দিয়াৰ কাৰণে চেষ্টা কৰিম। আৰু যদি আপোনালোকে নতুনকৈ ভিডিঅ'টো চাইছে তেতিয়াহ'লে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব, কাৰণ আপোনালোকৰ উৎসাহ পালহে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' বনাই থাকিব পাৰিম। তো বন্ধুসকল, আজিলৈ সামৰণি মাৰিছোঁ। ধন্যবাদ।